স্বাগতম জানাইছো সেলিব্রিটিজ ইনসাইডার। ইনসাইডারলৈ আৰু আজি আমাৰ সৈতে আছে আঞ্চলিক দন্ত মহাবিদ্যালয়ৰ অধ্যাপিকা ডক্টৰ ৰুবি কটকী বাইদেউ। আপোনালোকে ইতিমধ্যে গম পাইছে আৰু বাইদেউ বিশ মাৰ্চ সমাগত আৰু বিশ মাৰ্চ হৈছে বিশ্ব মুখ স্বাস্থ্য দিৱস। গতিকে আপোনালোকে তাক মানে এই দিৱসটোক লৈ পেলাই বহু দিনৰ পৰা কাম কৰি আহিছে বুলি আমি শুনিছো। গতিকে এইবাৰ আপোনালোকে কেনেধৰণৰ কাম হাতত লৈছে আৰু আগতে আপোনালোকে কেনেধৰণৰ কাম কৰি আহিছিলে সেই সম্পৰ্কত বিতংকৈ জনাব। বিশ্ব মুখ স্বাস্থ্য দিৱসটো বহুত বছৰৰ আগৰ পৰাই যদিও পালন কৰি থকা হৈছে কিন্তু 2013 চনত বিশ্ব স্বাস্থ্য সংঘই মানে FDI বুলি কয় ফেডাৰেশ্যন অফ ডেণ্টাৰ ইণ্টাৰনেশ্যনেল এইটো এক নিৰ্দেশনা জাৰি কৰে যে বিশ্বত মানে পৃথিৱীৰ সকলো জেগাতে মুখ স্বাস্থ্য দিৱসটো পালন কৰিব লাগিব। এইটো এইকাৰণেই কৰা হৈছে যে আমি যদিও ভাবোঁ যে মুখখনৰ মানে ইমান গুৰুত্ব নাই কিন্তু এতিয়া যিটো মানে শেহতীয়া প্ৰতিবেদন মতে এইটো প্ৰতিপন্ন হৈছে যে আমাৰ শৰীৰৰ সাধাৰণ স্বাস্থ্য মুখ স্বাস্থ্যৰ ওপৰত নিৰ্ভৰশীল আৰু মুখৰ বেমাৰৰ পৰা শৰীৰৰ বিভিন্ন বেমাৰ হ'ব পাৰে আৰু ঠিক তেনেকে মুখখন আমাৰ শৰীৰটোৰ দাপোনস্বৰূপ শৰীৰৰ বেলেগ বেমাৰৰ ছাইন চিম্পটমছবিলাক মুখত ৰিফ্লেক্ট হ'ব পাৰে মানে মুখত প্ৰতিফলিত হয়। গতিকে আৰু এই মুখৰ যিটো মানে ৰোগ সেই মুখৰ ৰোগৰ পৰা শৰীৰৰ বিভিন্ন ৰোগ হ'ব পাৰে আৰু বিশেষকৈ আজিকালি মুখৰ যিটো কেঞ্চাৰ ৰোগ সেইটো ইমান বেছি হৈছে যে গোটেই পৃথিৱী মানে সচকিত হৈ উঠিছে। গতিকে এই এনেকুৱা ধৰণৰ যিবিলাক মানে লাইফ থ্ৰেটেনিং বেমাৰ মুখৰবোৰৰ পৰা হ'ব পাৰে সেইবিলাক যাতে প্ৰতিৰোধ কৰিব পাৰে প্ৰতিহত কৰিব পাৰে সেইটো কাৰণে বিশ্ব স্বাস্থ্য সংস্থা বিশ্ব স্বাস্থ্য সংঘ তেওঁলোক খুব মানে কনচাৰ্ণ হৈছে আৰু গোটেই সমগ্ৰ পৃথিৱীতে যাতে মানুহক যাতে সজাগ কৰিব পাৰে সচেতন কৰিব পাৰে এই মুখ স্বাস্থ্যৰ যত্ন লোৱাৰ বিষয়ে আৰু মুখৰ বেমাৰ প্ৰতিৰোধ কৰাৰ কাৰণে গতিকে সেইটোৰ বিষয়ে জনাবলৈ এই বিশ্ব স্বাস্থ্য দিৱসটো 20 মাৰ্চত প্ৰত্যেকবাৰে 20 মাৰ্চত আমি এইটো পালন কৰোঁ আৰু এই দিৱসটোত অন্য গ'লে জাষ্ট মানুহক মানে সজাগ কৰিব লাগে একদম তৃণমূল পৰ্যায়ৰ পৰা মানে শিশুৰ পৰা বুঢ়ালৈকে বয়সস্থ লোকলৈকে আৰু একদম মানে ধৰক সমাজৰ একদম নিম্ন শ্ৰেণীৰ পৰা উচ্চ শ্ৰেণীলৈকে সকলোৱে যাতে এই বস্তুটো বুজি পায় মুখ স্বাস্থ্যৰ গুৰুত্বৰ কথা বুজি পায় সজাগ হয় সচেতন হয় সেই বস্তুটোৰ কাৰণে আমি এই দিৱসটো পালন কৰোঁ। আৰু বাইদেউ আপুনি দাঁতৰ সম্পৰ্কত বিভিন্ন কেইবাখনো কিতাপ লিখিছে গতিকে কেনেধৰণে আপুনি অধ্যয়ন কৰিছেনে আপোনাৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা সেইসমূহ লিখিছে আৰু পাঠক সমাজত আপুনি কেনেধৰণে কিতাপকেইখন মুকলি কৰি দিছে ওলাই দিছে আৰু পাঠকৰ সঁহাৰি কেনেকুৱা পাইছে আপুনি? মই যিহেতুকে এগৰাকী দন্ত চিকিৎসক হয় হয় গতিকে মই দাঁতৰ কিতাপ মানে কেইখনমান লিখিছোঁ আৰু মই নিয়মীয়াকৈ জনাইছোঁ মই নিয়মীয়াকৈ বাতৰি কাকতত বা আলোচনীত লিখি থাকো অন্য একো নাই আমাৰ মানুহখিনি যাতে এই দাঁত মুখ স্বাস্থ্যৰ বিষয়ে সজাগ আৰু সচেতন হয় গতিকে ইতিমধ্যে মই দাঁতৰ বিষয়ে 3খন কিতাপ লিখিছো। প্ৰথমখন আছিলে আমাৰ মানে দাঁতৰ যিবিলাক কেতিয়াবা সৰু সৰু বেমাৰ বা এনেকুৱা ধৰণৰ মানে সেইখন এখন লিখিছিলোঁ। দ্বিতীয়তে আমি মই লিখিছিলোঁ দাঁত আৰু সৌন্দৰ্যৰ বিষয়ে যে সৌন্দৰ্য ৰক্ষাত যে দাঁতে মানে সহায় কৰে আৰু তৃতীয়খন লিখিছিলোঁ মই দাঁতৰ কথা দাঁতৰ দিহা সেই 3খন কিতাপ মই মানে সাধাৰণ দাঁতৰ অসুখ আৰু কেনেকৈ মুখৰ যত্ন ল'ব লাগে আৰু মুখৰ যত্ন নল'লে কি হ'ব পাৰে সেই তেনেকুৱা ধৰণৰ লিখনিৰে সেই কিতাপখন লিখা হৈছে আৰু এনেই মই মানে যিটো ফিডবেক পাইছোঁ মানে গম পাইছোঁ যে পাঠকে সেই কিতাপখন ভাল পাইছে কাৰণ এনেকৈ ধৰক বেমাৰ বা এটা বিষয়ৰ ওপৰত খুব কমেই কিতাপ লিখে আৰু বিশেষকৈ দাঁতৰ দাঁতৰটো আৰু ইমান নিৰস বিষয় এটা সেইটোৰ ওপৰত লিখা আগতে খুব বেছি নাছিল নিলিখা বুলি নকওঁ মই আমাৰ এই দন্ত চিকিৎসক বহুকেইগৰাকী লিখিছে কিন্তু এই মোৰ এইকেইখন কিতাপে পাঠকৰ পৰা সঁহাৰি পাইছে বুলি মোক জনোৱা হৈছে মই গম পাইছোঁ। আৰু যিসকলে এতিয়ালৈকে পঢ়া নাই আপোনাৰ কিতাপকেইখন তেওঁলোকেও পঢ়িব দাঁতৰ সম্পৰ্কত বহুতৰে বিভিন্ন ধৰণৰ কথা জানিবলগীয়া থাকে আৰু বাইদেউ আমাৰ তৃতীয়খন দাঁতৰ আপোনাক ইমানতে বিদায় দিব লাগিব আৰু বিভিন্ন সময়ত আমি বাইদেউৰ সৈতে বিভিন্ন ধৰণৰ কথা বিভিন্ন মানে দাঁতৰ সম্পৰ্কত বিভিন্ন ধৰণৰ কথা পাতিম লগতে বাইদেউৰ উপন্যাসৰ সম্পৰ্কতো বিভিন্ন ধৰণৰ কথা পাতিম। বাইদেৱে কেৱল দাঁতৰ ওপৰতে উপন্যাস নিলিখে বাইদেৱে ব্যক্তিগত কিছুমান উপন্যাস লিখিছে গতিকে সেই সম্পৰ্কে আমি বাইদেউৰ সৈতে বিভিন্ন কথা পাতিম। গতিকে আজি বাইদেউক আমি ইমানতে বিদায় দিব লাগিব বাইদেউ বহুত বহুত ধন্যবাদ আৰু যদি আপোনালোকে মোৰ চেনেলটো চাই ভাল পাইছে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব ধন্যবাদ।